Corona সংক্রমিত চীনৰ উহানত দৰৱ যোগান ধৰি উভতিল ভাৰতীয় সেনাৰ বিমান গ্লোবমাষ্টাৰ এই বিমানখনত ভাৰতলৈ উভতিল 80 গৰাকী ভাৰতীয় আৰু 40 গৰাকী সুপৰিয়া ৰাষ্ট্ৰৰ লোক উল্লেখযোগ্য যে ভাৰতৰ পৰা উহানলৈ যোৱা ভাৰতীয় বায়ুসেনাৰ C-17 গ্লোবমাষ্টাৰ বিমানখন 15 টন দৰৱ আৰু চিকিৎসা সামগ্ৰী আছিল আৰু ইতিয়ালৈ চীনত এই ভয়ংকৰ ভাইৰাছবিধৰ সংক্ৰমণত 2715 গৰাকী লোকৰ মৃত্যু হোৱাৰ লগতে 7800 লোক ইয়াৰ সংক্ৰমণত আক্ৰান্ত হৈছে আৰু ইতিমধ্যে ভাৰতীয় লোকক লৈ উভতি আহিছে এখন গ্লোবমাষ্টাৰ বিমানখনত ভাৰতলৈ উভতি আহিছে 80 গৰাকী ভাৰতীয় আৰু 40 গৰাকী সুপৰিয়া ৰাষ্ট্ৰৰ লোক ভাৰতৰ পৰা উহানলৈ যাত্ৰা কৰিছিল এখন বায়ুসেনাৰ বিমানে C-17 গ্লোবমাষ্টাৰ বিমানখনত 15 টন দৰৱ আৰু চিকিৎসা সামগ্ৰী আছিল আৰু এই সামগ্ৰীখিনি ইতিমধ্যে চীনৰ উহানলৈ পঠোৱা হৈছিল আৰু ইয়ালৈকে চীনত এই ভয়ংকৰ ভাইৰাছবিধৰ সংক্ৰমণত 2715 গৰাকী লোকৰ মৃত্যু হৈছে ইয়াৰ লগতে 7800 লোক ইয়াৰ সংক্ৰমণত আক্ৰান্ত হৈছে মজনাছ এখন বিমানতে উভতি আহিছে ভাৰতীয় লোকসকল যিখনত যথেষ্ট পৰিমাণৰ সামগ্ৰী আছিল 15 টন দৰৱ আৰু চিকিৎসা সামগ্ৰী পঠোৱা হৈছিল চীনৰ উহানলৈ আৰু বায়ুসেনাৰ C-17 গ্লোবমাষ্টাৰ বিমানখন বৰ্তমান উভতি আহিছে আৰু ভাৰতীয় 80 গৰাকীকৈ ভাৰতীয় লোকক আৰু 40 গৰাকীকৈ চুবুৰীয়া ৰাষ্ট্ৰৰ লোকক লৈ উভতিল এইখন বায়ুসেনাৰ বিমান C-17 যিখন গ্লোবমাষ্টাৰ বিমানতে 15 টন দৰৱ আৰু চিকিৎসা সামগ্ৰী পঠোৱা হৈছিল চীনৰ উহানলৈ আৰু এই চীনৰ ভয়ংকৰ ভাইৰাছবিধৰ সংক্ৰমণত ইতিমধ্যে মৃত্যু হোৱা লোকৰ সংখ্যা 2715 গৰাকীলৈ বৃদ্ধি পাইছে লগতে এই সংক্ৰমণত আক্ৰান্ত হৈছে 7800 লোক জাপানৰ জাহাজৰ অবতৰ 119 গৰাকী ভাৰতীয় দিল্লীত উপস্থিত হৈছেহি বিদেশ মন্ত্ৰী এছ জয়শংকৰে প্ৰকাশ কৰিলে তথা চীনৰ পৰা টকিঅ'লৈ যোৱা ডায়মণ্ড প্ৰিন্সেছ নামৰ ক্ৰুজত আছিল এই লোকেজন 119 গৰাকী ভাৰতীয়ৰ সৈতে দিল্লীলৈ আহিল মুঠ 124 জন লোক স্বাস্থ্য পৰীক্ষাৰ অন্তত জাহাজৰ পৰা নমাৰ অনুমতি দিছিল জাপানে ভাৰতীয় নাগৰিকৰ সৈতে উভতিল অইন দেশৰ 5 গৰাকীকৈ নাগৰিক শ্ৰীলংকা নেপাল দক্ষিণ আফ্ৰিকা পেৰুৰ 5 নাগৰিক উপস্থিত হৈছেহি দিল্লী জাপানৰ এখন জাহাজত বহুত দীৰ্ঘদিন ধৰি বন্দী হৈ আছিল এই লোকসকল যিটো নামিবলৈ দিয়া হোৱা নাছিল এই লোকসকলক 119 গৰাকী ভাৰতীয় আছিল সেই জাপানৰ জাহাজখনত বন্দী হৈ আৰু ইতিমধ্যে দিল্লীত উপস্থিত হৈছে এই লোকসকল বিদেশ মন্ত্ৰী এছ জয়শংকৰে প্ৰকাশ কৰিছে কথা চীনৰ পৰা টকিঅ'লৈ যোৱা ডায়মণ্ড প্ৰিন্সেছ নামৰ ক্ৰুজত আছিল এই সকল লোক 119 গৰাকী ভাৰতীয় সৈতে দিল্লীলৈ উভতিল মুঠ 124 জন লোক স্বাস্থ্য পৰীক্ষাৰ অন্তত জাহাজৰ পৰা নমাৰ অনুমতি দিছিল জাপানে ভাৰতীয় নাগৰিকৰ সৈতে উভতিল অইন দেশৰ 5 গৰাকীকৈ নাগৰিক শ্ৰীলংকা নেপাল দক্ষিণ আফ্ৰিকা পেৰুৰ 5 নাগৰিক দিল্লীত উপস্থিত হৈছে